মোৰ নাম শ্ৰী দীনেশ চন্দ্ৰ শইকীয়া। মোৰ ঘৰ মাজুলী নৰসিংহ গাঁৱত। মই প্ৰায় এল পি স্কুলত থকাৰ পৰাই এই পেপাৰ বিষয়টো খুব ভাল পাওঁ। ক'ৰবাত যদি টেপত, সেই সময়ত টেপ আছিলে, ৰেডিঅ' আছিলে, ৰেডিঅ'ত পেপাৰ বজালে বিহুত মোৰ বজাবলৈ মন যায়। তাৰপৰা আমাৰ ওচৰৰ এজন ল'ৰাই পেপাৰ বজোৱা এদিন দেখিলোঁ। দেখি তেওঁৰ ওচৰলৈ গ'লোঁ, বোলো মোকো পেপাৰটো শিকাই দিব নেকি। ল'ৰাজনৰ নামটো প্ৰফুল। তাৰপৰা বোলে শিকিবি। তাৰপৰা সিজনে বজাই থাকোঁতে সিজনৰ লগতে থাকি থাকি তেনেকৈ শিকি শিকি পেপাৰটো বজাবলৈ শিকিলোঁগৈ। প্ৰায় 88 মানৰ পৰাই মই পেপাৰ বজাবলৈ লৈছোঁ। বিহু প্ৰগ্ৰেম কৰোঁ, 88ত ক্লাছ 5ত আছিলোঁ। ক্লাছ 5ৰ পৰাই মই বিহু প্ৰগ্ৰেম কৰোঁ, তেতিয়া পৰাই মই পেপাৰ বজাওঁ। আৰু এতিয়া গুৱাহাটীতো মই প্ৰগ্ৰেম কৰিছোঁ। আমাৰ গাঁৱৰ বিহু দল যেতিয়া যায় গুৱাহাটীত প্ৰগ্ৰেম কৰিবলৈ, তাতো প্ৰগ্ৰেম কৰিছোঁ মই। তাৰপৰা এতিয়া ধৰক বিয়া বাৰু পতাৰ পাছত গৃহস্থালী হেৰিয়াত সোমাই যোৱাৰ পাছত এতিয়া তেনেকৈ আঁতৰলৈ যাব নোৱাৰা হ'লোঁ। ম'হ কেইটামানো আছে, ম'হকেইটাও এতিয়া চাব লাগে, সেইকেইটা ইও যাব নোৱাৰোঁ। এতিয়া মন গ'লে চ'ত মাহ অহাৰ লগে লগেই পেপাৰ বজাবলৈ মন যায়, বিহু বিহু লাগে। সেইকাৰণে কেতিয়াবা মন গ'লে পেপাৰটো নি পেলাই ম'হৰ জাকতে বজাওঁ। ঘৰত বজালেও শুনিবলৈ বেয়া হয়, সেইকাৰণে হেৰিয়া অকণমান গৈ পেলাই ম'হৰ লগতে বজাওঁ। বজাই এইভাগে আৰু বিহু উদযাপন এইভাগে কৰি আছোঁ। বিহুত তেনেকৈ এতিয়া আঁতৰলৈ যাব নোৱাৰোঁ, এই ম'হৰ লগতে এনেকৈ অকণমান এনজয় কৰোঁ আৰু।